নমস্কার, মোৰ নাম পৰমাগৰ। আপোনাক সকলোকে মোৰ এই মানে দ্বিতীয় চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই আছোঁ মোৰ ভাল বন্ধু ইন্দ্ৰ। ইন্দ্ৰৰ বা বিয়া হয় আজি, তো বিয়াত আহিছোঁ। এইফালে চাওক, বিয়াঘৰ দেখিছে, বিয়ালৈ যাম। তো ব'লক বিয়াঘৰলৈ সোমাই যাওঁ। ব'লক বা সাজি কাচি আহিছোঁ বা নামিব পাৰিবিনে? মোৰ কাম দিছে মানুহখিনি খুৱাব লাগে, সবাই খুৱাম। এতিয়া বা এইফালে ফটো মাৰি আছে। হেল্ল' খালেনে? আপোনাক খালে নে বাৰু? বিজিত স্বাগতম জনাইছোঁ। নমস্কাৰ, ভালনে আপোনাৰ? আপোনাৰ ছোৱালী বিয়া আজি কেনেকুৱা লাগিছে? ভাল লাগিছেনে? এতিয়া মই খাবলৈ মানুহক মাতিছোঁ মানে। আপুনি খালে নাই? আমি গোটেইটা মিলি লৈছোঁ। প্ৰশান্ত আছে এইফালে, আমিকেইটা মিলি এতিয়া মানে মানুহবোৰ খাবৰ কাৰণে মাতিছোঁ। আপুনি খালে নাই? কোনো অকণমান এইফালে চাই আমি যাওঁ। খানা কি কি বনাইছে আপোনাৰ দেখুৱাম। গতিকে ব'লক খানা বনাই চাওঁগৈ। এইফালে বনি আছে জেলপি, দাদাই বনাই আছে। দাদা কিমান বনাই এতিয়ালৈকে জেলপি? 10-12 কেজি হৈ গ'ল ন? চ' এইফালে যাওঁ ব'লক কি বনাইছে চাওঁগৈ। এইফালে আছে পনীৰ, পিঁয়াজ। আইতা খালে নাই? আপুনি খালে নাই? আৰে তুমি খালে নাই? মাছত নোখোৱাই নাযাবা, আকৌ মোক ধৰিব কিন্তু মাছত আকৌ নোখোৱাই গ'লে। কফি লাগে এতিয়া একাপ ভাইটি। এই ভাইটিয়ে কফি বনাই আছে। ভাইটি মই ভিডিঅ' চাই আৰু থেংক ইউ ভাইটি, চাই দিলোঁ। কফি একাপ লাগিছিলে মানে। এতিয়া মা আছে মোৰ লগত। হ'লে মা কেনেকুৱা লাগিছে আপোনাৰ ছোৱালী আজি বিয়া? মা দুখ লাগিছে ক'ব পৰা নাই, তোমাৰ কামত লাগি আছে ৰাতিপুৱাৰ পৰা। মোৰ লগত আছে কইনা, দাদা কেনেকুৱা লাগিছে আজি আপোনাৰ? আজি ভালো লাগিছে, অকণ বেয়াও লাগিছে। ইমান দিন একেলগে থাকিলোঁ আমি, ভণ্টিক আজি দিব লাগিব, উলিয়াই দিব লাগিব। দাদা ভাল লাগিল লগ পাই আপোনাক। আৰু ভণ্টি যিহেতু বেয়া হ'ব, কাৰণ লাষ্টত দুখো লাগিব নহয়। এতিয়া আমি যাম কইনাৰ ওচৰত। ত' কইনা মানে বা ওচৰত যাম, তেখেতকো সুধিম তাই কেনেকুৱা লাগিছে বা ভাগৰ আৰু ফিলিংছ কেনেকুৱা। আৰু এতিয়া বিয়াত আছোঁ। ইয়াত এটা প্ৰব্লেম হ'ল মানে কি, মই আগতে নমতা বিয়া খাব যোৱা এগৰাকী বা মানে এই বাৰ ভাগৰ লগৰ হয়, ত' তেওঁ আহিছে ইয়াত। ত' তেখেতক মাতিব লাগিব, ত' অলপ ভয়ো লাগিছে মানে, প্ৰেৰণ কৰিছিলোঁ যিহেতু মই। ত' এবাক তেওঁ মাত লগাই আহোঁ অলপ। ত' বা ওচৰত আহিছোঁ এতিয়া। এইফালে আছে এগৰাকী বা, আপোনালোকে দেখিছে তেখেতক নমতা বিয়া খাব গৈছিলোঁ। ত' এগৰাকী বিয়া মতা বিয়াত আহিছোঁ। ত' ভালনে আপোনাৰ? হেৰি অকণমান কৈ দিয়ক, আপোনাৰ যিহেতু আজি নতুন জীৱন এটা আৰম্ভ হ'ব গৈ আছে, আপোনাৰ কেনেকুৱা লাগিছে অকণমান কৈ দিয়ক। ভাল লাগিছে বহুত, মই সকলোৰে আশীৰ্বাদ মানে পাই আছোঁ, সকলোৰে আশীৰ্বাদ কামনা কৰিছোঁ। আৰু ভাবিছোঁ যে মোৰ মানে আহিব লগা দিনটো বহুত উঠাই যাওঁ, তোমালোকে সদায় আশীৰ্বাদ কৰি থাকিব মোৰ দিনবোৰ ভালে। হয়, আশীৰ্বাদ কৰি থাকিম। আমি যিসকলে চাই আছে তেওঁলোকৰ আশীৰ্বাদ কৰিব সকলোৱে। আৰু এই বাৰ ঠিকে আছে নে? ঠিকে আছে, মোৰ যুগ্ম জীৱনত ধুনীয়াকৈ চলি আছে তোমাৰ আশীৰ্বাদ পাই। আৰু এইবাৰ বিয়াত মই পিঁয়াজ দিছিলোঁ, কিবা বেয়া পাইছিলে? নাই পোৱা, একো বেয়া পোৱা নাই। পিঁয়াজ এটা বহুত কামত আহিলে, চিম্পল দেই এইটো। তাৰপিছত আৰু এইখালি দুৱাৰ ঘৰত কিবা কৈছিলে নেকি? খালি চবেই মোক সোধে যে নমতা বিয়া ছোৱালী জনী, ন নমতা বিয়া ছোৱালী জনী ভালনে? গৈ থাকোঁ এতিয়া। বা ইয়াত সকলোৱে আহিছে, বা ওচৰলৈ ব্যস্ত হৈ আছে। গতিকে যাওঁ, ময়ো খানাটো খাই লওঁগৈ, যিহেতু খোৱা নাই খাই লওঁ।
আকৌ ইয়াত থাকিম অকণমান দেরি, আর এফালে মা এফালে লাগি আছে, সব দিয়ে আছে সবকে। তো এটা যাও কিবা খাই ল। এতিয়া আমি যাও, আমি দুজনে মিলি বৰ গছৰ পাত আৰু আহোঁ গছৰ পাত পাত লৈ হওকে কিবা কামত লাগে, তো বলক আমি পাত আনোগে। পাত চিঙিবলৈ 30 কিলো লাগে, হা 1 কিলো হৈছে। অঁ চিঙা 3 কিলো আহিলে, মজা। মই তাত হওঁ এতিয়া, অঁ এতিয়া দাদা কমন আমি আহত গছৰ পাত ললো, চক এইখিনি আহত গছ পাত 30 কিলোতকৈ ওপৰত আছে। এতিয়া এফালে বিজিতে চিঙি আছে বৰগছৰ পাত, বৰগছৰ পাত আমাৰ মানে টেনচন নাই হোৱা নাই, ওচৰতে আছে আমত দেখিলে, অঁ জেগাটো পাই গ'লোঁ। চিঙি লৈ যামগৈ এতিয়া 30 কিলো, তো হৈ গ'ল ব'লক এতিয়া আমি যাওঁ বিয়াঘৰলৈ, বিয়াঘৰত লগ পাম। ইয়াত বিয়াঘৰত মানে মোৰ লগৰ এটা এজনী ছোৱালী ভাল লাগিছে, তো এতিয়া তাক দেখাবৰ কাৰণে মানে ইয়াৰ বিয়াঘৰত যিমান ছোৱালী আছে চবৰে এটা এটা ভিডিঅ' কৰি তাক দেখাম মানে। তো ব'লক গোটেইখিনি যিমান মানুহ আছে চবৰে এটা ভিডিঅ' কৰোঁ, ব'লক ছোৱালীও চাম ব'লক। বিয়াত এজন ব্যক্তি আহিছে, তেওঁ শুনিছে গৰ্ব আছে না ভিতৰত, বুম চম নাইতো কেনেকুৱা গতিকে বিয়া আছে গাড়ী কিন্তু চাব লাগিব আগে, উল্টা পুল্টা কাৰণে ভাল নাপাব নাই এইবোৰ। তুমি জানো বিয়া এখন আহিছা, তুমি কি কৰিছে তোৰ ভাইটি কিবা উল্টা পুল্টা কৰিম বুলি কৈছে, তই চাওঁ কি কৰে, ৰেডি না তুমি? ৰেডি আৰু 10 মিনিট।